আপুনিও নিজৰ ঘৰখন বাঁহৰ কিছুমান সৰু সৰু বস্তুৰে সজাব বিচাৰে নেকি? যদি বিচাৰে তেনেহ'লে এই ভিডিঅ'টো চাই থাকক, কাৰণ ইয়াত মই আপোনালোকক এনেকুৱা ধৰণৰ এটা বস্তু বনাবলৈ শিকাবলৈ গৈ আছোঁ যিটোৱে আপোনাৰ ঘৰখন, আপোনাৰ ৰুমটো খুব সুন্দৰ কৰি তুলিব, খুব সোণত সৌগা চৰা কৰি তুলিব। তো আজি এই ভিডিঅ'টোত আমি বনাবলৈ গৈ আছোঁ এটা বেম্বো লেম্প শ্বেডাৰ। হয়, এটা খুব সহজ আৰু খুব সুন্দৰ বেম্বো লেম্প শ্বেডাৰ বনাবলৈ গৈ আছোঁ, আৰু তাৰ বাবে আপোনালোকক এনেকুৱা ধৰণৰ এটা বাঁহৰ টুকুৰা লাগিব। গাইজ, ভিডিঅ'টোলৈ আৰু আগবঢ়াৰ আগতে আপোনালোকে এই চেনেলটো ছাবস্ক্রাইব কৰি দিয়ক আৰু আমাৰ এই SBC ফেমিলিটো আৰু অলপ শক্তিশালী কৰি তোলক, যাতে আমি এনেকুৱা ধৰণৰ ক্রিয়েটিভ ভিডিঅ'সমূহক আৰু বেছিকৈ বনাবলৈ উৎসাহ পাওঁ। আৰু লগতে যদি আপুনি আমাৰ এই ভিডিঅ'বিলাক চাই ভাল পায় তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু লগৰ বন্ধুবৰ্গলৈ এইবিলাক ভিডিঅ' শ্বেয়াৰ কৰি দিব। তো বলক দেৰি নকৰি ভিডিঅ'টোৰ ফালে আগবাঢ়ো।
We'll be right back.